নমস্কার ইটা বাতৰি হৈতে ষ্টুডিঅত মহিমাশ্রী আৰম্ভণিতে এটা ব্ৰেকিং নিউজ দিগবৈত ৰাজ্যৰ ৰুখত পৰিছে বিজেপি নেতা তেজা দে আবদ্ধ কৰিলে ৰাইজে অসমীয়া ভাষাক লৈ অশ্লীল মন্তব্য কৰিছিল তেজাই ছ'চিয়েল মিডিয়াত তেজাই কৰিছিল অসমীয়া ভাষাক অপমান তেজা দে কঠোৰ শাস্তিৰ দাবী উত্থাপন কৰিছে ৰাইজে টিংৰাই গাঁও পঞ্চায়তৰ সদস্য হৈছে তেজা দে বিধায়ক সুৰেণ ফুকনৰ অতিকৈ ঘনিষ্ঠ হৈছে তেজাক বিজেপিৰ পৰা বহিষ্কাৰৰ দাবী উত্থাপন কৰিছে উত্তেজিত জনতাই আৰু এবাৰ দিগবৈত ৰাইজৰ ৰুখত পৰিছে এগৰাকী বিজেপি নেতা তেজা দেক আবদ্ধ কৰি ৰাখিলে স্থানীয় ৰাইজে অসমীয়া ভাষাক লৈ অশ্লীল মন্তব্য কৰিছিল বিজেপিৰ নেতাগৰাকীয়ে ছ'চিয়েল মিডিয়াত তেজাই কৰিছিল অসমীয়া ভাষাক অপমান ইয়াৰ পিছতে গৰজি উঠে স্থানীয় অঞ্চলবাসী তেজা দেক কঠোৰ শাস্তিৰ দাবী উত্থাপন কৰিছে ৰাইজে টিংৰা গাঁও পঞ্চায়তৰ সদস্য হৈছে তেজা দে আৰু আনহাতে বিধায়ক সুৰেণ ফুকন অতিকৈ ঘনিষ্ঠ হৈছে এগৰাকী তেজা দে তেজাক বিজেপিৰ পৰা এতিয়া বহিষ্কাৰ দাবী উত্থাপন কৰিছে উত্তেজিত জনতাই আন এক ব্ৰেকিং নিউজ বিহুৰ আনন্দ উল্লাসৰ মাজতে হাইলাকান্দিত সংঘটিত হৈছে এক চাঞ্চল্যকৰ হত্যাকাণ্ড প্ৰেমিকৰ চুৰিকাঘাটত প্ৰাণ গ'ল এগৰাকী যুৱতীৰ প্ৰেয়সীক চুৰিৰে ঘপিয়াই হত্যা কৰি আত্মহত্যাৰ চেষ্টা কৰে মহম্মদ আলী নামৰ যুৱকজনে হাইলাকান্দিৰ তলিৰ ওৱাৰঘাটত সংঘটিত হৈছে এই ঘটনা আন যুৱকৰ সৈতে 30 জানুৱাৰীত বিয়া ঠিক কৰিছিল যুৱতীগৰাকীৰ তাৰ পিছতে প্ৰেমিকাক পলুৱাই নিবলৈ আহি আজি পুৱাই যুৱকজনে সংঘটিত কৰে এই নৃশংস হত্যাকাণ্ড নিজ প্ৰেয়সীক হত্যা কৰি আত্মহত্যা কৰা যুৱকজনক সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে শিলচৰ মেডিকেল কলেজ হস্পিটেলত সম্প্ৰতি ঘটনা সন্দৰ্ভত শিলচৰ আৰক্ষী আৰম্ভ কৰিছে তদন্ত আৰু ৰাজ্যৰ চাৰিওদিশে বিহুৰ আনন্দ উল্লাস আৰু ইয়াৰ মাজতে হাইলাকান্দিত সংঘটিত হৈছে সেই লৈ তেওঁলোকৰ মাজত এটা কণ্ট্ৰাডিকশ্যন হৈ ল'ৰাজনে ছোৱালীজনীক মানে চাকুৰে ৰেপ গল ৰেপি পেলাই হত্যা কৰিছে আৰু নিজেও মানে ছুইচাইড কৰাৰ কাৰণে চেষ্টা কৰিছে অলৰেডি গলত আৰু ইন দি মিন টাইম তেওঁক ইঞ্জুৰিজনক আমি হস্পিটেল পঠাই দিছোঁ আৰু ছোৱালীজনী ইয়াতে আছে তেওঁ ডেডবুড সেইটো কাম কৰি আছোঁ যিখিনি কৰিব লাগে বাপ্পা খিলি নহয় খাচ কৰাত থকা অৱস্থাই এই মেটাৰ লৈকে তাৰ প্ৰেম ভালোবাসা আছিল মেটাৰ বিয়া আগামী জানুৱাৰী মাছৰ 30 তাৰিখ মেটাৰ বিয়া ঠিক হৈছে মেটাৰ বিয়া হয়তো অতো প্ৰেম ভালোবাসা আছিল প্ৰেম ভালোবাসাৰ জ্বালা যন্ত্ৰণাই হওক আৰু যে অন্য কোনো জ্বালা যন্ত্ৰণাই হওক একে অন্যৰ গলাটা আজকে সকাল হাটিয়াব লাগিছে